নমস্কাৰ, মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আমি শিকিম যে ছাপৰ্ট আৰু ৰেজিষ্টেন্স লেভেলবোৰ ট্ৰেডিং ভিউৰ জৰিয়তে কেনেধৰণে ড্ৰ কৰিব লাগে। ট্ৰেডিং ভিউলৈ যোৱাৰ আগত আমি ফাৰ্ষ্ট চাই লওঁ যে ছাপৰ্ট আৰু ৰেজিষ্টেন্স আচলতে হয় কি। ছাপৰ্ট লেভেলটো হৈছে য'ত বায়াৰ্ছবোৰে মাৰ্কেটখনক তললৈ যাবলৈ নিদিয়ে, য'ত বাইং প্ৰেচাৰটো বেছি থাকে আৰু ডিমাণ্ডটো বেছি থাকে। সেইবাবে মাৰ্কেটখন আহি পেলাই এটা পইণ্টত এটা ছাপৰ্ট লেভেলত আহি পেলাই টাচ কৰি পেলাই আকৌ ওপৰলৈ উঠিছে। তেনেদৰে আমি যদি চাওঁ ৰেজিষ্টেন্স লেভেলটো, তেতিয়াহ'লে ৰেজিষ্টেন্স লেভেলছত আমি দেখা পাম যে তাত চেলিং প্ৰেচাৰটো বেছি থাকে আৰু ছাপ্লাইটো বেছি থাকে। সেইকাৰণে এটা ৰেজিষ্টেন্স লেভেল বনে আৰু প্ৰাইচটোক ওপৰলৈ যোৱাত বাধা দি পেলাই আকৌ তললৈ গুচি যায়। এতিয়া ধৰি লওক যদি আমি এটা এক্সাম্পল লৈ চাবলৈ যাওঁ, এটা বিল্ডিং আছে, বিল্ডিংটোৰ যোনখন চিলিং হয় সেইখনক আমি যদি ধৰি লওঁ ৰেজিষ্টেন্স লেভেল আৰু যোনটো বিল্ডিংটোৰ ফ্ল'ৰ থাকে সেই ফ্ল'ৰটোক আমি ধৰি লওঁ ছাপৰ্ট লেভেল। এতিয়া ইয়াত যোনটো প্ৰাইচটো থাকিব সেই প্ৰাইচটো সেই বিল্ডিংটোৰ ফ্ল'ৰ আৰু চিলিঙৰ মাজতে এনেকে ঘূৰি থাকিব প্ৰাইচটো, যেতিয়ালৈকে হয় চিলিংখন ব্ৰেক কৰি দিয়ে নহবা ফ্ল'ৰটো ব্ৰেক কৰি দিয়ে, তেতিয়ালৈকে এই যোনটো মাজত থাকে সেই মাজতে ঘূৰি থাকিব প্ৰাইচটো। এতিয়া আমি ট্ৰেডিং ভিউত যাওঁ আৰু ট্ৰেডিং ভিউত গৈ পেলাই এটা ষ্টকছত ছাপৰ্ট আৰু ৰেজিষ্টেন্সবোৰ ড্ৰ কৰি চাওঁ। ধৰি লওক এইটো টাটা পাৱাৰ্ছ আছে, তাত আমি ছাপৰ্ট আৰু ৰেজিষ্টেন্সবোৰ ড্ৰ কৰি চাওঁ। এতিয়া আমি যদি চাওঁ ইয়াত টাটা পাৱাৰৰ চাৰ্টখন খোলা হৈ আছে, এতিয়া ইয়াত আমি এই চাইডৰ যোনবিলাক টুল আছে এই টুলবিলাকৰ জৰিয়তে আমি ছাপৰ্ট আৰু ৰেজিষ্টেন্স লাইনবিলাক ড্ৰ কৰিম। এতিয়া আমি ফাৰ্ষ্ট ছাপৰ্ট আৰু ৰেজিষ্টেন্সবোৰ ড্ৰ কৰিম ডে টাইম ফ্ৰেমত আৰু 15 মিনিটছ টাইম ফ্ৰেমত। ডে টাইম ফ্ৰেমত কিয় ড্ৰ কৰিম? ডে টাইম ফ্ৰেমত ড্ৰ কৰিলে আমি তাৰ লেভেলছবিলাক পাই যাম আৰু 15 মিনিটছ টাইম ফ্ৰেমত আমি ইণ্ট্ৰাডে ট্ৰেডিঙৰ কাৰণে ড্ৰ কৰিম। এতিয়া আমি ফাৰ্ষ্ট 15 মিনিটছ টাইম ফ্ৰেমত ড্ৰ কৰিবলৈ শিকোঁ। 15 মিনিটছ টাইম ফ্ৰেমত চাৰ্টখন এনেকৈ উলিয়াই ল'ম। এতিয়া যদি আমি চাওঁ তো প্ৰাইচবোৰে ধৰি লওক এইটো পইণ্টৰ পৰা এইটো পইণ্টৰ পৰা এইটো পইণ্টৰ পৰা ছাপৰ্ট লৈছে, এইটো পইণ্টত ছাপৰ্ট লৈছে, এইটো পইণ্টত ছাপৰ্ট লৈছে আৰু ওপৰলৈ আপ ট্ৰেণ্ডলৈ গৈছে। ইয়াত ছাপৰ্ট লৈ আপ ট্ৰেণ্ডলৈ গৈছে, ইয়াত ছাপৰ্ট লৈ আপ ট্ৰেণ্ডলৈ গৈছে। তেনেদৰে যদি আমি চাওঁ এইটো পইণ্টত ৰেজিষ্টেন্স লেভেল এটা ক্ৰিয়েট কৰিছে, এইটো পইণ্টৰ ৰেজিষ্টেন্স লেভেল এটা ক্ৰিয়েট কৰিছে, এইটো পইণ্টৰ ৰেজিষ্টেন্স লেভেল এটা ক্ৰিয়েট কৰিছে, এইটো পইণ্টৰ ৰেজিষ্টেন্স লেভেল এটা ক্ৰিয়েট কৰিছে, এইটো পইণ্টত এটা ক্ৰিয়েট কৰিছে। তেনেকে মাৰ্কেটখনে এটা এটা ৰেজিষ্টেন্স লৈ লৈ ডাউন ট্ৰেণ্ডলৈ আহিছে। ধৰি লওক এইটো পইণ্ট হৈ গ'ল ৰেজিষ্টেন্স পইণ্ট, এইটো পইণ্ট হৈ গ'ল ছাপৰ্ট পইণ্ট। এতিয়া আমি এই টুলখিনিৰ জৰিয়তে কেনেধৰণে ছাপৰ্ট আৰু ৰেজিষ্টেন্সবোৰ কেনেধৰণে ড্ৰ কৰিব পাৰি সেইটো আমি চাই। এতিয়া আমি ট্ৰেডিং ভিউত আহিব লাগিব। ট্ৰেডিং ভিউত টুলছৰ ছেকশ্যনত গৈ আমি ইয়াৰ পৰা হৰাইজেণ্টেল লাইনডাল ল'ব লাগিব আৰু ইয়াত এনেকে পেষ্ট কৰি দিব লাগিব। ধৰি লওক এইটো আমি হৰাইজেণ্টেল লাইনডাল এইটো ছাপৰ্ট পইণ্ট এটাত পেষ্ট কৰি দিলোঁ। এতিয়া আমি এনেধৰণে ছাপৰ্ট আৰু ৰেজিষ্টেন্সসমূহ ড্ৰ কৰি ল'ব লাগিব। আৰু ছাপৰ্ট আৰু ৰেজিষ্টেন্সসমূহ আমি কেনেধৰণে ড্ৰ কৰিম? যোনডাল কেণ্ডেলডাল থাকে সেই কেণ্ডেলডালৰ উইকটোৰ একদম টপটো বটনত আমি ছাপৰ্ট আৰু ৰেজিষ্টেন্স লাইনবোৰ ড্ৰ কৰিম। ধৰি লওক এইটো ইয়াৰ ছাপৰ্ট লেভেল হৈ গৈছে, এইটো ইয়াৰ ছাপৰ্ট লেভেল হৈ গৈছে, তেনেধৰণে এইটো ইয়াৰ ৰেজিষ্টেন্স লেভেল হৈ গৈছে, এইটো ইয়াৰ ৰেজিষ্টেন্স লেভেল হৈ গৈছে। আমি সদায় ৰেজিষ্টেন্স লেভেলত বিয়েৰিছ কেণ্ডেল চাব লাগিব আৰু ছাপৰ্ট লেভেলত সদায় আমি বুলিছ কেণ্ডেল চাব লাগিব। যেনেকে ইয়াত টাচ কৰি পেলাই এইটো তললৈ গুচি আহিলে এইটো ৰেজিষ্টেন্স হৈ গ'ল, তেনেধৰণে এইটো ইয়াত টাচ কৰি পেলাই এনেকৈ ওপৰলৈ গুচি গ'ল ছাপৰ্ট হৈ গ'ল। তেনেধৰণে আমি ছাপৰ্ট আৰু ৰেজিষ্টেন্সবিলাক উলিয়াব লাগিব। এতিয়া তেনেদৰে ধৰি লওক ডেইলি টাইম ফ্ৰেমত যদি আমি চাবলৈ যাওঁ এইটো ইয়াৰ ছাপৰ্ট হৈ গ'ল, এইটো তেনেধৰণে এইটো তললৈ নামি আহিছে, এইটো ইয়াৰ ৰেজিষ্টেন্স লেভেল হৈ গ'ল। আজিৰ ভিডিঅ'টোত ইমানেই। নেক্সট ভিডিঅ'ত আমি ফ্লিপিং কি হয় তাৰ বিষয়ে জানিম আৰু ছাপৰ্ট আৰু ৰেজিষ্টেন্স লেভেলবোৰ লৈ পেলাই কেনেধৰণে আমি মাৰ্কেটত ট্ৰেড ল'ব লাগে তাৰ বিষয়েও শিকিম।